তো নমস্কাৰ, স্বাগতম জনাইছো নতুন এটা ভিডিঅ'ত। আজি আপোনালোকে এটা নতুন খবৰ দিব ওলাইছোঁ, NMMS স্কলাৰশ্বিপ অৰ্থাৎ নেশ্যনেল মিনছ মেৰিট স্কলাৰশ্বিপ, যিটো আপোনালোকে ক্লাছ 8 পাছ কৰিলে আপোনালোকে দিব পাৰে। তো এই স্কলাৰশ্বিপত যিসকলে নেকি ছিলেকশ্যন পাইছে বা যদি ৰিজাল্ট পোৱা নাই, আপোনালোকে নিজৰ স্কুলত খবৰ লওক আৰু যিটো এক্সাম চেণ্টাৰত আপোনালোকে এক্সামটো দিছিল তাতে খবৰ লওক, ডেফিনেটলি আপোনালোকে ৰিজাল্টটো পাব। এইটো অনলাইনত ৰিজাল্টটো ডিক্লেয়াৰ নকৰে, ডাইৰেক্টলি অফলাইন য'ত য'ত আপোনালোকৰ এক্সাম হয় সেই এক্সাম চেণ্টাৰসমূহত হোৱাটছআপ বা ইমেইল যোগে তেওঁলোকে খবৰ কৰে NMMSৰ হেড অফিচৰ ফালৰ পৰা। এতিয়া যোৱাকালি মোক এজন আখতাবুল হুছেইন বুলি ছাবস্ক্ৰাইবাৰ এজনে কমেণ্ট কৰিছিল যে 25 মাৰ্চত অনলাইন আবেদন কৰিব লাগিব। 25 মাৰ্চ হৈছে লাষ্ট ডেট, এয়া যিখিনি কেণ্ডিডেটে ছিলেকশ্যন পাইছে তেওঁলোকৰ বাবে অনলাইন আবেদন কৰিব লাগিব এমাউণ্টটোৰ বাবে। এতিয়া চাওক, এমাউণ্টটোৰ বাবে 25 তাৰিখে লাষ্ট ডেট হয় নে নহয় বা এমাউণ্টটো পাবৰ বাবে আপোনালোকে অনলাইন কৰিব লাগিব নেকি, সম্পূৰ্ণ কথা আজি ভিডিঅ'টো আলোচনা কৰিম। প্ৰথম কথা, তেওঁৰ প্ৰশ্নটোৰ উত্তৰটোৱে বিচাৰিছোঁ। তো চাওক, তেওঁ কৈছিল যে 25 মাৰ্চ হৈছে লাষ্ট ডেট অনলাইন আবেদন কৰিবৰ বাবে। এতিয়া ডাইৰেক্টলি মই কওঁ, কোনো ধৰণৰ অনলাইন কৰিব নালাগে এতিয়ালৈকে তেওঁলোকে কোনো ধৰণৰ ডিক্লেৰেশ্যন দিয়া। মই অলপ আগতে যিটো হেড অফিচ তেওঁলোকৰ ফোন নম্বৰ এটা দিয়া আছে অফিচিয়েল ৱেবছাইটত, তাতে ফোন কৰি মই সুধিছিলোঁ, আপোনালোকে কল ৰেকৰ্ডিঙো শুনা মই আপোনালোকক ভিডিঅ'টোতে। তেওঁ কৈছিল যে কোনো ধৰণৰ সেনেকুৱা ধৰণৰ ন'টিফিকেশ্যন জাৰি কৰা নাই, তেওঁ জাষ্ট কৈছে যে অহা 25 মাৰ্চ হৈছে লাষ্ট ডেট কাৰেকশ্যনৰ। যদিহে কোনো কেণ্ডিডেট ছিলেকশ্যন পাইছে আৰু তেওঁলোকৰ নিজৰ নাম বা ডেট অফ বাৰ্থ বা দেউতাকৰ নাম বা গাৰ্জেনৰ নাম এনেকুৱা ধৰণৰ কিবা যদি কাৰেকশ্যন আছে, তেতিয়াহ'লে তেওঁলোকে অহা 25 মাৰ্চৰ আগত কৰিব লাগিব। এতিয়া কাৰেকশ্যনটো কেনেদৰে কৰিব লাগিব তাৰ বিষয়ে কৈছোঁ, অলপ ধৈৰ্য ধৰক। তাৰ আগতে কৈ লওঁ যে এই স্কলাৰশ্বিপটোৰ বাবে কিছুমান কুৱেশ্যন আছে, যে স্কলাৰশ্বিপটো ছিলেকশ্যন পাইছে কিন্তু এতিয়া কথাটো হ'ল যে কি কি বেংক একাউণ্ট লাগিব বা বেংক একাউণ্টৰ বাবে কেনেকুৱা ধৰণৰ প্ৰচেছ আছে, সম্পূৰ্ণ কথা আজি ক'ম। তো প্ৰথম কথা, এটা অফিচিয়েল ন'টিফিকেশ্যনতো দিয়া আছে যে SBI একাউণ্ট বুলি, কিছুমান মেক্সিমামে হয়তো ভাবিছে যে SBI একাউণ্ট নহ'লে এমাউণ্টটো নাপাব বুলি। তো চাওক, তেওঁৰ ফোন কৰি মই সুধিছিলোঁ আৰু লগতে অফিচিয়েল ন'টিফিকেশ্যনতো কোৱা আছে যে যিখিনি প্ৰফেচনেলাইজড বেংক একাউণ্ট বা নেশ্যনেলাইজড বেংক একাউণ্ট বা পাব্লিক চেক্টৰ বা যিখিনি নেকি আপোনালোকৰ চিডুল বেংক আছে, সেই বেংকৰ যদি একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকৰ একাউণ্টত পইচাটো সোমাব। এতিয়া কেনেদৰে সোমাব বা কি একাউণ্ট হ'ব, এতিয়া মই তাৰ একাউণ্টটো দেখুৱাই আছোঁ। তো চাওক, যিখিনি পাব্লিক চেক্টৰ বেংক একাউণ্টে হওক বা চিডুল্ড বেংক একাউণ্টে হওক, তাৰে আণ্ডাৰত আপোনালোকৰ SBI পৰে। মেইনলি SBI থাকিলেতো বহুত ভাল, আৰু যিখিনি কেণ্ডিডেটৰ SBI নাই, ধৰক আছে ইউনিয়ন বেংক অফ ইণ্ডিয়া, এইটোত থাকিলেও কোনো কথা নাই। লগতে পাঞ্জাব এণ্ড সিন্ধ বেংক আছে, ইকো বেংক আছে, চেণ্ট্ৰেল বেংক আছে, আসাম গ্ৰামীণ বিকাশ বেংক আছে, এনেকুৱা ধৰণৰ এপেক্স বেংক আছে, এনেকুৱা ধৰণৰ যিখিনি আপোনাৰ পাব্লিক চেক্টৰ বেংক আছে তাতে যদি আপোনালোকৰ একাউণ্ট আছে তেতিয়াহ'লে কোনো কথা নাই। আৰু তেওঁক মই ফোন কৰি সুধিছিলোঁ যে এই যিটো নেকি এমাউণ্টৰ বাবে যে অনলাইন কৰিব লাগিব, এইটো সঁচা নে মিছা। তেওঁ কৈছে যে এমাউণ্টৰ বাবে অনলাইন কৰিব লাগিব বা তেওঁলোকৰ নিজৰ বেংকৰ একাউণ্টৰ ডিটেইলছ বা কিবাকিবি বেলেগ বেলেগ ডিটেইলছ দিব লাগিব, কিন্তু এতিয়া নহয়, জুন মাহত কোনোবাটো তাৰিখ ঘোষণা কৰিব, কিন্তু প্ৰবেবলি জুন মাহত দিল্লীৰ ফালৰ পৰা এখন ন'টিফিকেশ্যন জাৰি কৰা হ'ব য'ত তেওঁলোকে ক'ব যে কেনেদৰে অনলাইন কৰিব লাগিব বা কি কি প্ৰচেছ কৰিব লাগিব। তাৰ বাবে প্ৰথমে নিজৰ বেংক একাউণ্ট এটা পাব্লিক চেক্টৰ বা চিডুল বেংক যিকোনো হ'ব পাৰে, মই অলৰেডি ক'লোঁ কি কি বেংকত একাউণ্ট থাকিলে হ'ব, তো সেই মেনশ্যন কৰা একাউণ্টখিনি আপোনালোকৰ থাকিব লাগিব। লগতে আপোনালোকৰ আধাৰ কাৰ্ড, আজিকালি আসামত প্ৰায় চবৰে আধাৰ কাৰ্ডটো কম্পালচৰি হৈ গৈছে, তো ঠিক তেনেদৰে এই স্কলাৰশ্বিপটো পাবৰ বাবে আপোনালোকে আধাৰ কাৰ্ডটো কম্পালচৰি ৰেডি কৰিব লাগিব। তো জুন মাহৰ বাবে, এতিয়া যিটো এমাউণ্টৰ বাবে অনলাইন কৰিব লাগিব সেইটো জুন মাহত আপোনালোকে ওলাব ন'টিফিকেশ্যন, আৰু জুন মাহত কেনেদৰে কৰিব তাৰ বিষয়ে মই আপোনালোকক জনাম এই স্কলাৰশ্বিপটো যদি ছিলেকশ্যন হৈছে। লগতে কৈ দিওঁ এতিয়া কাৰেকশ্যন কৰিবৰ বাবে কেনেদৰে কাৰেকশ্যন কৰিব। তো অহা 25 মাৰ্চ হৈছে লাষ্ট ডেট, 25 মাৰ্চৰ আগত আপোনালোকে অনলাইন কৰি কাৰেকশ্যন কৰিব লাগিব। কেনেদৰে কাৰেকশ্যন কৰিব, এতিয়া কাৰেকশ্যনৰ বাবে এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে 9435777677 বুলি, এনেকুৱা এটা নাম্বাৰ দিয়া আছে। লগতে মেইল এটা এড্ৰেছো দিয়া আছে অফিচিয়েল ন'টিফিকেশ্যনত, আপোনালোকে মেইনলি এই যিটো নেকি নাম্বাৰ দিয়া আছে হোৱাটছআপ নাম্বাৰ, সেই নাম্বাৰটো আপোনালোকে হোৱাটছআপ কৰিব। এতিয়া কেনেদৰে কৰিব তাৰ বিষয়ে মই আপোনালোকক কৈছোঁ। প্ৰথমে আপোনালোকৰ যিটো ৰোল নাম্বাৰ নিজৰ এডমিট কাৰ্ডখন যেতিয়া আপোনালোকে ডাউনলোড কৰিছিল তেতিয়া এটা ৰোল নাম্বাৰ পাইছিল 302 এনেকুৱা ৰোল নাম্বাৰ এটা পাইছিল। প্ৰথমে সেই ৰোল নাম্বাৰটো লিখিব, তাৰপাছত আপোনাৰ যিটো নাম সেই নামটো লিখিব আৰু কি কাৰেকশ্যন কৰিব বিচাৰে। ফৰ এক্সাম্পল, আপোনাৰ নিজৰ নামটোৱে কাৰেকশ্যন কৰিবলগা আছে, তেতিয়াহ'লে কাৰেকশ্যনৰ বাবে আপোনালোকে লিখি দিব যে এইটো কাৰেকশ্যন কৰিবলগা আছে, বা ডেট অফ বাৰ্থ যদি কাৰেকশ্যন কৰিবলগা আছে ডেট অফ বাৰ্থ লিখি দিব। তো জাষ্ট চিম্পুলকৈ আপোনালোকে এই যিটো নাম্বাৰ মই স্ক্ৰীণত দেখাই পাইছে আৰু এই স্ক্ৰীণত দেখুওৱা নাম্বাৰটোত আপোনালোকে হোৱাটছআপ কৰি দিব। হোৱাটছআপ কৰিলে আপোনালোকৰ কাৰেকশ্যনটো হৈ যাব। আৰু
তো চাওক এতিয়া স্কলাৰশ্বিপটো আপোনালোকে কেনেদৰে পাব। যদি যিখিনি বেংক একাউণ্ট মই ক'লোঁ, বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড আপোনালোকে ৰেডি ৰাখিব, জুন মাহত অনলাইন কৰিব লাগিব, অনলাইন প্ৰচেছ দেখুৱাম। এতিয়া কথাটো হ'ল স্কলাৰশ্বিপটো আপোনালোকে কেনেদৰে পাব। তো ইয়াত অফিচিয়েল ন'টিফিকেশ্যনত কোৱা আছে যে স্কলাৰশ্বিপ আৰু ডিষ্ট্ৰিবিউট বাই দ্য ষ্টেট বেংক অফ ইণ্ডিয়া থ্ৰ' ডিবিটি মেথড। এতিয়া মেক্সিমাম কেতিয়া এইটো ডিবিটি মেথড বুজি নাপায়। ডিবিটি মেথড মানে হ'ল ডাইৰেক্ট বেংক ট্ৰান্সফাৰ। এইটো মাধ্যমত আপোনালোকে কি হয়, যিখিনি কেনেদৰে নিজৰ বেংক একাউণ্ট ডিটেইলছটো ছাবমিট কৰে অফিচিয়েল ৱেবছাইটত, তেওঁলোকৰ যিটো পৰ্টেল থাকিব তাতে যেতিয়া ছাবমিট কৰিব, এতিয়া আপোনালোকে তেওঁলোকে মেৰিট লিষ্ট বা কিবা কিবি ছিলেকশ্যন চিন্তা কৰিব। ছিলেকশ্যন হোৱাৰ পাছত আপোনালোকৰ ডাইৰেক্টলি কোনো ধৰণৰ কাম কৰিব নালাগে, ডাইৰেক্টলি আপোনালোকৰ নিজৰ বেংক একাউণ্টত, যিটো বেংক একাউণ্ট আপোনালোকে ছাবমিট কৰিছে সেই বেংক একাউণ্টত আপোনালোকক ডাইৰেক্টলি যিটো এমাউণ্ট হয় 1000 পাৰ মান্থ আপোনালোকে পে'মেণ্ট কৰা হ'ব, আৰু 12000 আপোনালোকে 12000 টকা বছৰত দিয়া হ'ব। তো প্ৰতি মাহে আপোনালোকে 1000কৈ 12টা মাহত 12000 টকা আপোনালোকক দিয়া হ'ব। সেই পইচাটো প্ৰতি মাহে আপোনালোকৰ নিজৰ বেংক একাউণ্টত ডাইৰেক্টলি সোমাব। আৰু ইয়াৰ বাবে ৰিনুৱেল কৰিব লাগিব। ৰিনুৱেল কেনেদৰে কৰিব লাগিব, আপোনালোকে নিজৰ স্কুলত কৰিব লাগিব। তাৰ বিষয়ে আপোনালোকে নিজৰ হেডমাষ্টাৰ বা যিটো আপোনালোকে এক্সাম চেণ্টাৰ এক্সাম দিছিল তাতে আপোনালোকে খবৰ ল'লে ডেফিনেটলি গম পাব। আৰু যিখিনি কেণ্ডিডেটে এতিয়ালৈকে ৰিজাল্ট পোৱা নাই, ৰিজাল্টটো চেক কৰিব বাবে আপোনালোকে নিজৰ হেড টিচাৰক বা প্ৰিন্সিপাল, লগতে যিটো এক্সাম চেণ্টাৰ আপোনালোকে এক্সাম দিছিল তাতে আপোনালোকে খবৰ কৰক। ডেফিনেটলি অফলাইনত তেওঁলোকে জনাব আৰু নিজৰ ৰোল নম্বৰৰ সৈতে আপোনালোকে ছিলেকশ্যন পাব। আৰু যদি আপোনালোকে নিজৰ এডমিট কাৰ্ডটো হেৰুৱাইছে কেনেদৰে ডাউনলোড কৰিব, প্ৰচেছ ছেম আছে আগতে যেনেদৰে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিছিল নিজৰ এপ্লিকেশ্যন নাম্বাৰ আৰু নিজৰ পাছৱৰ্ডৰ সহায়, ঠিক তেনেদৰে এইবাৰো আপোনালোকে সেই ৰোল এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডৰ সহায় আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব। এতিয়াও বৰ্তমান এভেইলেবল হৈ আছে, যিটো লিংক ডেছক্ৰিপশ্যন বক্সত আছে, আৰু লগতে হোৱাটছআপ নাম্বাৰ দিয়া আছে আৰু অফিচিয়েল ৱেবছাইটৰো লিংক দিয়া আছে। আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যন তাৰ পৰাও জানিব পাৰিব। আৰু যদি কিবা এই NMMA স্কলাৰশ্বিপৰ বিশেষ কিবা যদি বেলেগ কথা জানিবলগা আছে তেতিয়াহ'লে আপোনালোকে ডেফিনেটলি কমেণ্ট কৰক। আৰু লগতে মই PDF এটা এভেইলেবল কৰি দিছোঁ য'ত পাব্লিক ছেক্টৰ বেংক একাউণ্ট কোনবিলাক হয় তাৰে ডিটেইলছ আছে, আৰু আপোনালোকে তাতে চাই ল'ব কোনটো বেংক একাউণ্টত আপোনালোকে একাউণ্ট আছে। যদি সেই বেংক একাউণ্টৰ ভিতৰত যদি আপোনালোকৰ লিষ্টৰ ভিতৰত যদি আপোনাৰ একাউণ্টটো পৰে তেতিয়া আপোনালোকে বেলেগকৈ আৰু SBI একাউণ্ট খুলিব নালাগে, ডাইৰেক্টলি সেইটো পাব্লিক ছেক্টৰ বেংক একাউণ্টৰ ভিতৰতে হৈ যাব। আৰু মষ্ট ইম্পৰ্টেণ্ট, জুন মাহত ন'টিফিকেশ্যন জাৰি কৰিব, আপোনালোকে অনলাইন কৰিব লাগিব এমাউণ্টটোৰ বাবে, আৰু তাৰে নটিচ দিল্লীৰ পৰা জাৰি কৰিব, যিটো মই কল ৰেকৰ্ডিঙৰ জৰিয়তে মই আপোনালোকে দেখুৱাই দিছোঁ। আপোনালোকে কল ৰেকৰ্ডিংটো শুনিব, ভিডিঅ'টো শেষৰ পাছত পাব, আৰু তাৰ বাবে আধাৰ কাৰ্ড আৰু নিজৰ যিটো বেংকৰ একাউণ্ট সেইটো লাগিব, আৰু যিটো ফোন নাম্বাৰ, যিটো হোৱাটছআপ নাম্বাৰ আপোনালোকক এভেইলেবল কৰাই দিছোঁ স্ক্ৰীণত, সেই নম্বৰটো আপোনালোকে হোৱাটছআপ কৰিব যদি কাৰেকশ্যন কৰিব লগা আছে। কাৰেকশ্যনৰ লাষ্ট ডেট হৈছে 25 মাৰ্চ, আৰু আক্তাবুল হুছেইন যদি তুমি চাই আছা তেতিয়াহ'লে গম পাবা ডেফিনেটলি যে 25 মাৰ্চটো অনলাইনৰ লাষ্ট ডেট নহয়, এইটো হৈছে কাৰেকশ্যন হোৱাৰ লাষ্ট ডেট। তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু যদি কোনো কিবা নজনা কথা থাকে এই স্কলাৰশ্বিপৰ বিষয়ে তেতিয়াহ'লে ডেফিনেটলি কমেণ্ট কৰিব। বহুত বহুত ধন্যবাদ।